নমস্কাৰ টাইমে দৰ্শক লবাবে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীত নিৰ্মীয়মান এক অট্টালিকাত জঘন্যকাণ্ড সংঘটিত হৈছে এগৰাকী যুৱতীক কাম দিয়াৰ প্ৰলোভন দি গুৱাহাটীলৈ মাতি আনি সেই নিৰ্মীয়মান অট্টালিকাত ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে দুই লম্পটৰ বিৰুদ্ধে সবিশেষ জনাইছো এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত মহানগৰীত যুৱতীক দলবদ্ধ ধৰ্ষণকাণ্ড কামদিয়া চলেৰে গুৱাহাটীত যুৱতীক ধৰ্ষণ কৰাৰ দৰে খবৰ পোহৰলৈ আহিছে যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত বশিষ্ঠ থানাত ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আমিৰুল ইছলাম আবু আব্দুল্লাহ নামৰ দুজনে যুৱতীগৰাকীক কাম দিয়াৰ প্ৰলোভন দি গুৱাহাটীলৈ মাতি আনিছিল লখৰাৰ বামুণপাৰাত নিৰ্মাণ হৈ থকা এটা অট্টালিকালৈ মাতি আনি যুৱতীগৰাকীক ধৰ্ষণ কৰা বুলি অভিযোগ উত্থাপন হৈছে বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আমিৰুল ইছলাম আৰু আবু আব্দুল্লাহ গুৱাহাটী মহানগৰীত পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে আমিৰুল ইছলাম আৰু আবু আব্দুল্লাহ নামৰ দুজন লম্পটৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে এগৰাকী যুৱতীক কাম দিয়াৰ প্ৰলোভন দি গুৱাহাটীলৈ মাতি আনি বামুণপাৰাৰ এক নিৰ্মাণ হৈ থকা অট্টালিকাত ধৰ্ষণ কৰাৰ দৰে ঘটনা পোহৰলৈ আহিছে ইতিমধ্যে এই সন্দৰ্ভত যুৱতীগৰাকীয়ে ভুক্তভোগী যুৱতীয়ে বশিষ্ঠ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল আৰু এজাহাৰ দাখিল কৰাৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই লম্পটক আৰু আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এই দুইজন ব্যক্তিয়ে হৈছে সেই লম্পট যি এগৰাকী যুৱতীক কাম দিয়াৰ প্ৰলোভন দি মাতি আনি অট্টালিকাৰ ভিতৰত ধৰ্ষণ কৰাৰ দৰে কাণ্ড সংঘটিত কৰিছে গুৱাহাটী মহানগৰীত এইবাৰ দুই যুৱকৰ দলবদ্ধ ধৰ্ষণ কাণ্ড পোহৰলৈ আহিছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত যুৱতীগৰাকীয়ে অৱগত কৰিছিল আৰক্ষী চকীত গোচৰ ৰুজু কৰাইছিল এই দুই যুৱকৰ বিৰুদ্ধে তাৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দুই লম্পটক দুই ধৰ্ষণকাৰী ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে বুলি জানিব পৰা গৈছে আমিৰুল ইছলাম আৰু আবু আব্দুল্লাহ এই দুই ব্যক্তিয়ে এই দুই ধৰ্ষণকাৰীয়ে এগৰাকী যুৱতীক কাম দিয়াৰ চলেৰে গুৱাহাটীত ধৰ্ষণ কৰিছে গুৱাহাটীৰ এটা নিৰ্মীয়মান অট্টালিকাৰ ভিতৰত মাতি আনি ধৰ্ষণকাণ্ড সংঘটিত কৰাৰ দৰে অভিযোগ উত্থাপন হৈছে আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰি সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে